हेलो फ्रेंड्स, वेलकम टू एडवाइसम यूट्यूब चैनल। तो आज भिडियो अपना सहित आलोचना करम बहिराज्य टका बहुते सरकार टका लाभ करा ना जिसक सरकार दी बहुत आर्थिक सहाज्य कितु एक् बहुत व्यक्ति सरकार ये पैसा तो पा सरकार वेबसाइट मुक्ति कराते आपुनी घरते बहि अनलाइन एप्लाई कर पैसा तो पा पे যিসকলে পইচাটো পোৱা নাই সেইসকলে এতিয়া অনলাইনত এপ্লাই কৰি পইচাটো পাব। কেনেকৈ আপুনি অনলাইনত এপ্লাই কৰিব বা কেনেকৈ পইচাটো পাব আজি আমি এইটো ভিডিঅ'ত আপোনালোকক দেখুৱাম। আপুনি আমাৰ ভিডিঅ'টো ক'তো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকৰ ওচৰত এটা সৰু ৰিকুৱেষ্ট, ভিডিঅ'টো আপুনি যিমান পাৰে জনহিতাৰ্থে আপুনি শ্বেয়াৰ কৰিব যাতে সকলোৱে এই বস্তুটো পায়, এই টকাটো যাতে সকলোৱে পায়, কোনো মানুহ যাতে এই টকাৰ পৰা বঞ্চিত নহয়। তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াৰ বাবে আপুনি আপোনাৰ মোবাইলত বা কম্পিউটাৰ যিকোনো ব্ৰাউজাৰ অপেন কৰক। তাৰপিছত মই ভিডিঅ' ডেছক্ৰিপশ্যনত এটা লিংক দিছোঁ, তাতে ভিজিট কৰি এনেকুৱা এটা পেজ ওলাই আহিব। এই পেজত আপুনি ভিজিট কৰক। এই পেজখন ওলাই অহাৰ লগে লগে এই পেজখন আপুনি ফিল আপ কৰিব লাগিব। ইয়াতে লিখা আছে চাওক, ৰেজিষ্ট্ৰেশ্যন ফৰ আসাম কেয়াৰ ফাইনেন্সিয়েল এচিষ্টেঞ্চ। অসম চৰকাৰে আগবঢ়োৱা আৰ্থিক সাহাৰ্যৰ দ্বাৰা ৰাজ্যৰ বাহিৰত আৱদ্ধ হৈ থকা 361,170 ব্যক্তি উপকৃত হৈছে। এতিয়া যিসকল লোকে পাবলৈ সক্ষম হোৱা নাই অতি সোনকালে লিংকটোৰ সহায়ত তেওঁলোকৰ সবিশেষ জনাওক। ইয়াত আপুনি ইয়াত লিখি দিছে যে এতিয়া আপুনি এপ্লাই কৰিব লাগিব, এপ্লাই কৰাৰ পিছত আপুনি টকাটো পাব। অলপ স্কল ডাউন কৰক, ইয়াতে লিখা চাওক, আই এম পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আসাম। আপুনি ইয়াতে ইয়েছত লিখি দিয়ক। যদি আপুনি অসমৰ স্থায়ী বাসিন্দা হয় তেন্তে ইয়াতে ইয়েছত মাৰি দিব। যদি আপুনি আগতে এপ্লাই কৰিছিল আৰু পইচাটো পাইছিল তেন্তে অনুগ্ৰহ কৰি আপুনি এতিয়া এপ্লাই নকৰিব। যদি আপুনি এতিয়া এপ্লাই কৰে তেন্তে আপুনি আইনগতভাৱে দণ্ডনীয় হ'ব পাৰে। তো অলপ স্কল ডাউন কৰক, ইয়াতে লিখা আছে আই এম কাৰেণ্টলি আউটছাইড আসাম, মই অসমৰ বাহিৰত আছোঁ। ইয়াতে আপুনি ইয়েছত ক্লিক কৰক। ইয়েছত ক্লিক কৰি দিয়াৰ পিছত এই যিটো এপ্লাইৰ তাৰিখ আছে এইটো মে মাহৰ 31 তাৰিখলৈকে আছে। আপুনি 31 তাৰিখৰ ভিতৰত এইটো এপ্লাই কৰিব লাগিব। যদি আপুনি 31 তাৰিখৰ ভিতৰত এপ্লাই কৰে তেন্তে পইচাটো পাব, তাৰপিছত আপুনি এপ্লাই কৰিলে পইচাটো নাপায়। তো আপুনি অলপ স্কল ডাউন কৰক, ইয়াতে লিখা আছে মাই ফেমিলি ইনকাম ইজ বিলো ৰেইজ লাক্স 5 লাখ পাৰ এনাম। ইয়াতে আপুনি ইয়েছত ক্লিক কৰিব, মানে 5 লাখৰ তলত আপোনাৰ ফেমিলি ইনকাম আছে। ইয়াতে ইয়েছত ক্লিক কৰক। ইয়াতে লিখা আছে ইয়োৰ নেম, আপোনাৰ নামটো ইয়াতে এণ্টাৰ কৰি দিব। এই খালী ঘৰখনত আপোনাৰ নামটো এণ্টাৰ কৰি দিব। তাৰপিছত ইয়াতে লিখা আছে এইজ, আপোনাৰ বয়সটো আপুনি ইয়াতে এণ্টাৰ কৰি দিব। তাৰপিছত লিখা আছে জেণ্ডাৰ, আপোনাৰ জেণ্ডাৰটো ইয়াৰ পৰা আপুনি ছিলেক্ট কৰি ল'ব। যদি আপুনি পুৰুষ হয় জানৰ পুৰুষ, মহিলা হ'লে মহিলা, ইয়াতে জেণ্ডাৰটো ছিলেক্ট কৰি ল'ব। তাৰপিছত লিখা আছে অকুপেশ্যন, আপুনি কি কৰে, আপুনি বিদেশত কি কৰে। যদি আপুনি কোম্পানীত কাম কৰিছে ইয়াতে লিখিব কোম্পানী অফ, যদি কিবা চাকৰি কৰিছে ইয়াতে লিখিব আপুনি জব কৰি আছে, জব লিখি দিব। ইয়াতে লিখা আছে কণ্টেক্ট নাম্বাৰ, আপোনাৰ ফোন নাম্বাৰটো ইয়াতে এণ্টাৰ কৰি দিব। তাৰপিছত লিখা আছে আধাৰ কণ্টেক্ট নাম্বাৰ, আপোনাৰ আৰু এটা নাম্বাৰ ইয়াতে মোবাইল নাম্বাৰ আপুনি দি দিব। তাৰপিছত লিখা আছে ইমেইল আইডি, যদি আপোনাৰ ইমেইল আইডি আছে তেন্তে দিব আৰু যদি নাই তেনেহ'লে নিদিলেও হ'ব। তাৰপিছত লিখা আছে কমপ্লিট প্ৰেজেণ্ট এড্ৰেছ, ইয়াতে আপোনালোক মন দিব। যদি এতিয়া আপুনি অসমৰ বাহিৰত আছে তেন্তে অসমৰ বাহিৰত কোনটো স্থানত আছে ইয়াৰ এড্ৰেছটো আপুনি ইয়াতে কমপ্লিটলি বহুৱাই দিব। তাৰপিছত লিখা আছে ইয়াৰ কমপ্লিট নেটিভ এড্ৰেছ, আপুনি অসমত আপুনি কোনখিনি জেগাত আছে ইয়াৰ এড্ৰেছটো ইয়াতে লিখিব। ইয়াৰ পিছত লিখা আছে পুলিচ ষ্টেচন, আপুনি অসমত কোনটো পুলিচ ষ্টেচনৰ এলেকাৰ ভিতৰত আছে, কোনটো পুলিচ ষ্টেচনৰ আণ্ডাৰত আপুনি আছে ইয়াতে লগাই দিব। তাৰপিছত লিখা আছে গ্ৰাম পঞ্চায়ত, ইয়াতে লিখা আছে গ্ৰাম পঞ্চায়ত, আপোনাৰ গ্ৰাম পঞ্চায়তৰ নাম ইয়াতে লিখি দিব। তাৰপিছত লিখা আছে ছিলেক্ট ইয়োৰ কণ্টেষ্টি, ইয়াতে আপুনি চুজ কৰি ইয়াতে আপোনাৰ যিটো সমষ্টি হয় আপোনাৰ সমষ্টিটো ইয়াৰ পৰা লগাই দিব। ইয়াতে লিখা আছে ছিলেক্ট ইয়োৰ নেটিভ ডিষ্ট্ৰিক্ট, আপোনাৰ ডিষ্ট্ৰিক্টটো ইয়াতে ছিলেক্ট কৰি দিব, আপোনাৰ যিটো ডিষ্ট্ৰিক্ট হয় আপুনি ছিলেক্ট কৰি দিব। তাৰপিছত লিখা আছে ফেমিলি মেম্বাৰ নেম এজ কণ্টেক্ট নাম্বাৰ ৰিলেশ্যনশ্বিপ ষ্টেটাচ উইথ মি কাৰেণ্টলি, ইয়াতে আপোনাৰ ফেমিলি মেম্বাৰৰ যিজন যিকোনো এজনৰ নাম ইয়াতে এণ্টাৰ কৰি দিব। আপোনাৰ দেউতাকৰ বা আপোনাৰ মাকৰ যিকোনো এজনৰ নাম ইয়াতে এণ্টাৰ কৰি দিব, লগাই দিব। তাৰপিছত আপোনাৰ ফেমিলিৰ যিকোনো এজনৰ নাম্বাৰ ইয়াতে এণ্টাৰ কৰি দিব। ইয়াতে লিখা আছে বেংক একাউণ্ট নাম্বাৰ, যদি আপোনাৰ বেংক একাউণ্ট নাম্বাৰ নাই তেন্তে আপোনাৰ ফেমিলিৰ যিকোনো এজনৰ বেংক একাউণ্ট নাম্বাৰ ইয়াতে দি দিব। ইয়াতে লিখা আছে বেংক নেম, আপুনি ইয়াৰ বেংকৰ নেমটো ইয়াতে লগাই দিব।
তারপিছত লিখা আছে IFSC কোড, এই IFSC কোডটো এই গড়খনত দি দিব। IFSC কোড দিয়ার পিছত ইয়াতে আপুনি তলত ইয়েসত লগাই দিব, তারপিছত এই বস্তুটো পড়ে পেলাই তারপিছত আকৌ ইয়েসত লগাই দিব, তারপিছত আপুনি সাবমিট করে দিব। সাবমিট করে দিয়ার পিছত আপোনাৰ ফর্মখন ফিল আপ হয়ে যাব, ফর্মখন ফিল আপ হওয়ার পিছত আপনার প্রসেসটো হয়ে যাব, তারপিছত আপনার একাউন্টত পয়সা আহিব। এনেকৈ আপুনি এই ফর্মখন ফিল আপ করে দিব। যদি আপনার এই ভিডিওটা চাই আপনার ভাল লাগে তখন লাইক করব, যদি এতিয়ালৈকে এডভাইস অসম নামৰ চ্যানেল সাবস্ক্রাইব করা নাই তেনেহলে এনেকুৱা টাইপের ভিডিওস পাবার মোৰ এডভাইস অসম নামৰ চ্যানেল সাবস্ক্রাইব করব। আপনি ভিডিওটো যিমান পাৰে শেয়ার করে দিব যাতে যিসকল এতিয়ালৈকে পয়সা পোৱা নাই তেওঁলোকে পাব পাৰে। তো আজির ভিডিওটা আসলে মানে